ছেকেণ্ডৰ এটা ভিডিঅ' জেচিবিৰ বাকেটত মানুহ উঠিছে নাই গ্ৰীণ বাছ নাই চিটি বাছ কি হ'ব জনতাৰ পুনৰবাৰ চাই লওক এই ভিডিঅ' মহানগৰীৰ ৰাজপথত মানুহ কঢ়িয়াইছে জেচিবিয়ে ৰাজপথত উঠি গৈছে বাইক স্কুটি ৰাজপথত আবদ্ধ হৈছে এম্বুলেন্স দৃশ্য 1 যোৰাবাট দৃশ্য 2 চানমাৰী দৃশ্য 3 GS ৰোড দৃশ্য 4 পাঞ্জাবাৰী 6 মাইল পথ আপুনি অনুমান কৰক এআই স্মাৰ্ট সিটি গুৱাহাটী মহানগৰী এজাক বৰষুণতেই ধূলিসাৎ মহানগৰীৰ আভিজাত্য সাগৰ সদৃশ হৈ পৰিছে মহানগৰী ভয়ংকৰ বান পৰিস্থিতিৰ পিছতেই আবদ্ধ হৈ পৰিছে শ যান-বাহন উজনিলৈ যাবলগীয়া 900 বাছৰো যাত্ৰা ব্যাহত বান পৰিস্থিতিৰ বাবে নিউজ ডেস্ক টাইম 8